2024 দেশৰ সাধাৰণ নিৰ্বাচনৰ লগতে হ'ব অৰুণাচল বিধানসভাৰ সাধাৰণ নিৰ্বাচন কিন্তু ৰাজ্যখনত বিধানসভা নিৰ্বাচনক লৈ ৰাজনৈতিক কুচকাবাজ আৰম্ভ হ'বলৈ লোৱাৰ সময়তে পেমাখাণ্ডু চৰকাৰ সংকটত ইয়াত দিল্লীক লক্ষ্য ৰূপে লৈ অৰুণাচল এগেইনষ্ট কৰাপচনৰ লং মাৰ্চ ৰাজধানী ইটানগৰৰ পৰা আৰম্ভ হোৱা এই লং মাৰ্চে সোমবাৰৰ দিনটোত গহপুৰ অতিক্ৰম কৰিছে ইয়াৰ পূৰ্বে ইটানগৰত পেমাখাণ্ডু চৰকাৰে সংঘটিত কৰা কেইবা হাজাৰ কোটি টকীয়া কেলেংকাৰীৰ ন্যায়িক তদন্তৰ দাবীৰে এওঁলোকে 28 দিন ধৰি ধৰ্মঘট পালন কৰিছিল কিন্তু গা নলৰিল চৰকাৰৰ আজ কা দিন মে আমাৰ ষ্টেট মে এছা কৰাপচন চল ৰা উসকা এগেইনষ্ট মে হাম লোক পাইত কৰে অৰ হাম লোক তুনতে দেশ গলা পৰ পৰকে বেতা হে কুছ সুনবাই নি হে সুন কে ভি ও কবি মহসুস ফিল হি নি কৰতা হে জাস্টিস ফর সিমান কৰে জাস্টিস ফর সিমান কৰে পেমাখাণ্ডু চৰকাৰৰ বিৰুদ্ধে উচ্চতম ন্যায়ালয়ৰ দ্বাৰস্থ হোৱাৰ পিছতো অৰুণাচল এগেইনষ্ট কৰাপচনৰ গোচৰৰ শুনানি এই পৰ্যন্ত 28 বাৰ স্থগিত হৈছে सुप्रीम कोर्ट ऑफ इंडिया में 23 टाइम्स हेयरिंग कैंसिल हुआ है इसीलिए हम पब्लिक का पास उपाय नहीं है आरो शेख पंथा लॉन्ग मार्च पेमाखाण्डु को आता अरुणाचल बचाओ पेमाखाण्डु को आता अरुणाचल बचाओ लक्ष्य राजधानी दिल्ली लई 2400 किलोमीटर पथ एनेडरे खुसकाढ़ी गई एउलके साक्षात करिब प्रधानमंत्रीक लगते समग्र यात्रा पथत लगवा देशबाखिक जनाय जाबो पेमाखाण्डु सरकारर दुर्नीतिर दस्तावेज NHPC से अरुणाचल प्रदेश ने अपेक्स बैंक को रिवाइव करने के नाम पर बोरो किया था उसका लायबिलिटीज अभी लगभग बढ़कर 800 करोड़ हो चुका है संपूर्ण ग्रामीण रोजगार योजनार परा बनानी करण लेके सकलोबुर सरकारी आसनित केवल दुर्नीतिर अभिजुग पेमाखाण्डु सरकारर विरुद्ध मल्टी करोड़ स्कीम है लगभग 300-400 करोड़ का स्कीम है উল্লেখযোগ্য যে অৰুণাচলৰ সচেতন নাগৰিক সমাজ ছাত্ৰ সংগঠন আইনজ্ঞৰ প্ৰতিনিধিৰ দ্বাৰা গঠিত হৈছে অৰুণাচল এগেইনষ্ট কৰাপচন আৰু এওঁলোকে পণ লৈছে পেমাখাণ্ডু চৰকাৰক ৰেহাই নিদিয়াৰ দিন ৰাতি একাকাৰ কৰি আগবাঢ়িছে লং মাৰ্চ লক্ষ্য দিল্লীৰ দৰবাৰ গহপুৰৰ পৰা বিপ্লৱ নায়ক ND24 আপুনি চাই আছে ND24 সর্বশ্রেষ্ঠ নহয় সর্বোত্তমৰ দৌৰ।